হেল্ল ফ্ৰেণ্ডছ, সকলোকে মোৰ চেনেল সুবাজিকাতে স্বাগতম জনাইছোঁ। আৰু এটা ইম্পৰ্টেণ্ট আপডেট লৈছোঁ আছাম পুলিচৰ যিসকল আছিলে এপ্লাই কৰিছিলে, কিয়নো আছাম পুলিচৰ যি চাব ইনস্পেক্টৰ পোষ্ট ওলাইছিলে 306টা আৰু 320টা চাব ইনস্পেক্টৰ পোষ্ট ওলাইছিলে। এটা পোষ্ট ওলাইছিলে চাব ইনস্পেক্টৰ এ বি চি কামাণ্ড বাহিনী গঠন হৈছিলে, তেখেতসকলৰ জড়িত হ'ব এই চাব ইনস্পেক্টৰসকল। আৰু চাব ইনস্পেক্টৰ যি ইউ বিৰ হয় মানে নৰ্মেল চাব ইনস্পেক্টৰ, তেখেতসকলেও বৰ্তমান এতিয়া এডমিট কাৰ্ড আহি গৈছে। এডমিট কাৰ্ডসমূহ কেনেকৈ ডাউনলোড কৰিব সবিশেষ এইটোৰ ভিতৰত গম পাব, সেইটো কাৰণে শেষলৈকে চাই থাকিব। আৰু মোৰ চেনেলত যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবা, বেল আইকনটো প্ৰেছ কৰি দিবা, এনেকুৱা ভিডিঅ' আপডেট পাই থাকিবলৈ। তো আহা যে এনেকুৱা যে ভিডিঅ' আৰম্ভ কৰিছোঁ। তো প্ৰথমতে তোমালোকে এছ এল পি আৰ বি যিটো অফিচিয়েল ৱেবছাইট আছে আমাৰ অসমৰ অসম পুলিচৰ, তাত তোমালোকে যাবা গুগলত টাইপ কৰাৰ লগে লগে, তোমালোকে তললৈ অলপ স্ক্ৰল ডাউন কৰাৰ লগে লগে তোমালোকে নটিচত ফালে যাবলৈ দৰকাৰ নাই কোনো ধৰণৰ। তোমালোকে যি ৰিজাল্ট পৰ্টেলৰ ওপৰত তোমালোকৰ আগলৈ আহিছে যি এডমিট কাৰ্ড ডাউনলোড পৰ্টেল আছে, তাত তোমালোকে ক্লিক কৰি দিবা। এবাৰ ক্লিক কৰাৰ লগে লগে তোমালোকে দেখিব পাৰিবা যেন ইয়াত তোমালোকে নিউকৈ আহিছে, তোমালোকে দেখিব পাৰিছা যে এডমিট কাৰ্ড ফৰ কম্বাইন ৰিটেন টেষ্ট ফৰ ৰিক্ৰুইটমেণ্ট অফ চাব ইনস্পেক্টৰ ইউ বি ইন আছাম পুলিচ চাব ইনস্পেক্টৰ এ বি, মানে যি কামাণ্ডৰ কাৰণে গঠন কৰা হৈছিলে এটা চাব ইনস্পেক্টৰ এ বি আৰু চাব ইনস্পেক্টৰ ইউ বি যি নৰ্মেল আছিলে তোমালোকৰ যি থানাসমূহত থাকে সেইসমূহৰ কাৰণে আহিছে ৰিটেন টেষ্টৰ। তাৰপিছত আহিছে এডমিট কাৰ্ড কম্বাইন ৰিটেন টেষ্ট ফৰ ৰিক্ৰুইটমেণ্ট কনিষ্টেবল এ বি এণ্ড এ ইউ বি কনিষ্টেবল, যি মানে তোমালোকৰ অলপ দিন আগতে ফিজিকেলৰ কাৰ্ট অফ আহিছিলে তোমালোকৰ 2134টা পষ্টৰ যি আছিলে, তাত তোমালোকৰ নতুনকৈ নিউ আহিছে বুলি কোৱা হৈছে। তাত তুমি তলতে স্ক্ৰল ডাউন কৰি দেখিব পাবা, তোমালোকে ফাৰ্ষ্টত তোমালোকে দেখিব পাবা যি আহিছে ফিজিকেল টেষ্ট বুলি লিখা আছে তোমালোকৰ, সেয়া তোমালোকৰ নহয় আচলতে। ইয়াত তোমালোকৰ ফিজিকেল টেষ্ট যিবোৰ ৰিকুইৰমেণ্ট হ'ব তোমাৰ মেছেঞ্জাৰ কাৰ্মেণ্টাৰ ইউ পি ডিছপেচ এ পি আৰ যি ওলাইছিলে তোমালোকৰ পষ্ট, সেই তাৰ ফিজিকেল টেষ্টৰ এডমিট কাৰ্ড আহি গৈছে, তোমালোকে চাব ইয়াত ডাউনলোড কৰিব পাৰিবা। যি ৰিটেন টেষ্টৰ কথা কোৱা হৈছিলে যি চাব ইনস্পেক্টৰত, ইয়াত তোমালোকে দেখিব পাৰিছা ছেকেণ্ড নটিচখনত আহিছে চাব ইনস্পেক্টৰ তোমালোকৰ এ বি আৰু চাব ইনস্পেক্টৰ ইউ বি, তোমালোকে ইয়াত ডাউনলোড কৰিব পাৰিবা ৰিটেন টেষ্টৰ কাৰণে। আৰু তাৰোপৰি 3 নম্বৰত আছে তোমালোকৰ চাবলৈ গ'লে যি ৰিটেন টেষ্ট হ'ব তোমালোকৰ এ বি ইউ বি যি ওলাইছিলে পষ্টকেইটা, তোমালোকৰ প্ৰায় 2100 প্ৰায় 2150টা পষ্ট চাচি ওলাইছিলে তোমালোকৰ ৰিটেন টেষ্টৰ কাৰণে। তোমালোকে ইয়াত ডাউনলোড কৰিব লাগিব, কেনেকৈ ডাউনলোড কৰিব দেখাই দিছোঁ। প্ৰথমে তোমালোকে ইয়াত ক্লিক কৰিলে, ক্লিক কৰাৰ লগে লগে এনেকৈ এটা পেজ অ'পেন হৈ যাব। তাত তোমালোকে নিজৰ এপ্লিকেশ্যন নাম্বাৰটো ইয়াত বঢ়াই দিবা, তোমালোকৰ এডমিট কাৰ্ডখনত দেখিব পাবা। তাৰপিছত তোমালোকৰ নিজৰ নামটো কেণ্ডিডেট নেমত ভৰাই দিবা ধুনীয়াকৈ, ভুল নকৰাকৈ পূৰা একদম ছেম টু ছেম। তাৰপিছত ডেট অফ বাৰ্থটো তোমালোকে ইয়াত ভৰাই দিবা, ডেট মান্থ ইয়েৰ মান্থ তোমালোকে ধৰি দিছোঁ, আজি তাৰিখটো তোমালোকে ধৰিছোঁ আজি তোমালোকৰ 12/4/2022 তেনেকৈ তোমালোকৰ ডেট অফ বাৰ্থটো তোমালোকে বহাই দিবা। তাৰপিছত তোমাৰ যিটো কেপচা ইয়াত লিখা আছে কেপচাটো ইয়াত তোমালোকে ধুনীয়াকৈ বহাই দিবা। বহাই দিয়াৰ পিছত তোমালোকে লগিন কৰি ৰেজিষ্টাৰ কৰিবা, ৰেজিষ্টাৰ কৰাৰ লগে তোমালোকৰ হৈ যাব। তোমালোকে ঠিক সেইদৰে বাকী তোমালোকৰ ছেম প্ৰচেছত তোমালোকে ৰেজিষ্টাৰ কৰিব লাগিব, ৰেজিষ্টাৰ কৰাৰ লগে লগে তোমালোকে তোমালোকৰ যি আছিলে তোমালোকৰ এডমিট কাৰ্ডখন তোমালোকে পাই যাবা। তো ইমানেই আছিলে ভিডিঅ'টো, যদি চাই ভাল পাইছা লাইক কৰিবা, কমেণ্ট কৰিবা, লগৰসকলক শ্বেয়াৰ কৰিবা।